রিয়ান ইমান ডাঙৰ খেলুৱৈ নহয় যি খেল সলনি কৰিব পাৰে। এই মন্তব্য আমাৰ নহয়। রিয়ানৰ সম্পৰ্কত এই ভাষ্য আগবঢ়াইছে ভাৰতৰ এগৰাকী কিংবদন্তি ক্ৰিকেটাৰে। কিন্তু কিয় রিয়ানক লৈ এনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এইগৰাকী প্ৰাক্তন ক্ৰিকেটাৰে, আছে তাৰ আঁৰৰ কাহিনী। সদ্যসমাপ্ত IPL 2022 বৰ্ষৰ ফাইনেলত গুজৰাট টাইটানছৰ হাতত বিধ্বস্ত হৈছিল ৰাজস্থান ৰয়েলছ। সেই পৰাজিত ৰাজস্থান ৰয়েলছৰে এগৰাকী সদস্য যুৱ ক্ৰিকেটাৰ ৰিয়ান পৰাগ। বিগত IPLত 17খন মেচ খেলি রিয়ানে সংগ্ৰহ কৰিলে মুঠ 183 ৰাণ। ফিল্ডিঙত অদমনীয় প্ৰদৰ্শন আগবঢ়ালেও বেটিঙত এটা অৰ্ধশতকৰ বাহিৰে ৰিয়ানৰ বেটৰ পৰা নাহিল আশাজনক ফল। খেলপথাৰত ক্ৰিয়া প্ৰদৰ্শনৰ সলনি তেওঁৰ দ্বাৰা কৰা কিছুমান অন্যান্য আচৰণৰ বাবেহে বাতৰি শিৰোনামাত থাকিল ৰিয়ান। সেয়া হয়তো নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। IPLত ৰাজস্থান ৰয়েলছৰ দুৰ্বল প্ৰদৰ্শনৰ পাছত তীব্ৰ সমালোচনা কৰিছে বিশ্বকাপজয়ী অলৰাউণ্ডাৰ মদন লালে। তেওঁ কেইবাটাও বিষয় সম্পৰ্কত মন্তব্য কৰাৰ লগতে অসম সন্তান ৰিয়ান পৰাগক কৰিছে মূল্যাংকন। কেইজন খেলুৱৈৰ মাজৰ এজন যিয়ে IPLত উন্নত প্ৰদৰ্শন কৰিব পৰা নাই, অথচ তেওঁলোক IPLৰ এটা ছিজনৰ পৰা আনটো ছিজন অতিবাহিত কৰিছে। IPL 2019ত আত্মপ্ৰকাশ কৰি ৰিয়ান পৰাগে 7খন মেচৰ পৰা 160 ৰাণ সংগ্ৰহ কৰিছিল। অভিষেক ছিজনতে দিল্লীৰ বিৰুদ্ধে তেওঁ কৰিছিল অৰ্ধশতক। সেইদৰে 2020ত 12খন মেচৰ পৰা সংগ্ৰহ কৰিছিল 86 ৰাণ। 2021ত 11খন খেলৰ ভিতৰত ৰিয়ানৰ সংগ্ৰহ আছিল 93 ৰাণ। ৰাজস্থান ৰয়েলছৰ দলৰ খেলুৱৈক সমালোচনা কৰিবলৈ গৈ মদন লালে এক ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত ৰিয়ানৰ সন্দৰ্ভত কেতবোৰ মন্তব্য কৰিছে। ৰিয়ান পৰাগে সকলো মেচ খেলিছে, কিন্তু এখন মেচতো প্ৰদৰ্শন দিব পৰা নাই। তেওঁ ইমান ডাঙৰ খেলুৱৈ নহয় যিয়ে খেল সলনি কৰিব পাৰে। ৰিয়ানে লাভ কৰা সুযোগৰ তুলনাত কোনো প্ৰগতি দেখা নাই। টি-20 মেচত তেওঁ যি স্থানত খেলে সেয়া গুৰুত্বপূৰ্ণ, কাৰণ এইখিনি বেটিং ক্ৰমতেই একোজন খেলুৱৈয়ে ৰাণ সংগ্ৰহ ত্বৰান্বিত কৰিব পাৰে অথবা ৰাণৰ পাহাৰ গঢ়িব পাৰে। এইদৰে ৰিয়ানৰ সন্দৰ্ভত নিৰ্মমভাৱে স্পষ্টকৈ মত পোষণ কৰিলে মদন লালে। ৰিয়ান হ'ব বিচাৰে ভাৰতীয় ক্ৰিকেটৰ সৰ্বশ্ৰেষ্ঠ ফিনিচাৰ। কিন্তু 2022 ছিজনত তাৰ বিপৰীত ছবিহে প্ৰতিফলিত হ'ল। 1983ৰ বিশ্বকাপজয়ী এজন কিংবদন্তি ক্ৰিকেটাৰৰ ৰিয়ানৰ সন্দৰ্ভত কৰা মন্তব্য গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছে। অগ্ৰজৰ উপদেশ অনুপ্ৰেৰণা অসম সন্তান ৰিয়ানে কিদৰে গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয়। ক্ৰীড়া অনুৰাগীৰ আশা, ৰিয়ান এদিন ইণ্ডিয়ান জাৰ্চিৰে ভাৰতৰ হৈ খেলপথাৰত নামিব। কিন্তু তাৰ বাবে ৰিয়ানক হয়তো প্ৰয়োজন হ'ব কঠোৰ অনুশীলন, প্ৰচেষ্টা, অধ্যৱসায়, সাধনা আৰু ধাৰাবাহিকতা। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।